অনুপ কুমার বৰুৱাৰ কবিতা ভয়। আপোনাৰ ভয় সংশয় আছেনে? যদি আছে ভাল কথা। মেকুৰীয়ে ভয় কৰে, হাবিৰ বাঘেও ভয় কৰে, ইয়াত কি অস্বাভাৱিকতা? অকলে থাকিলে শিয়ালেও ভয় কৰে, এটাই হোৱা দিয়া শুনিলে জাকটোৱে ৰাও চিজুৰে। ডাঙৰ ডাঙৰ ধৰ্মগুৰু, ডাঙৰ ডাঙৰ বৈজ্ঞানিক জন্ম দিয়া জীৱশ্ৰেষ্ঠ মানুহে ভয় কৰা বুলি জানি বান্দৰ মখাই খেক খেক কৰি হাঁহে। আমাৰ মুখৰ ভাষা এদিন হেৰাব, এই লৈ আমাৰ ভয়। কাৰণ আপোনাৰ মোৰ চকুৰ আগতে কিমানৰ মাতৃভাষা লুপ্ত হোৱা দেখিলোঁ। ডাৱৰে ঢাকি ধৰা জন্তু আকৌ ওলাব, কিন্তু কবৰ দিয়াবা চিতাত তোলা আইজানো ওলটি আহিব।